গুড ইভিনিং ফ্ৰেণ্ড সকল, মই মনিকা মণি ব্লগছলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আমি এতিয়া বৰ্তমান আছোঁ টাউন চিটিত, আৰু এইখনেই হৈছে আমাৰ চাওক ক্লিন তেজপুৰ। তো তেজপুৰ টাউনত আছোঁ এতিয়া, আৰু ছোৱালীখন মোৰ লগত আছে, এই আইচক্ৰীম খাই খাই আহিছে। তাহাঁতৰ ছামাৰ ভেকেশ্যন দিছে, কলেকো যোৱা নাই। তো মই অলপ টাউনলৈ যাওঁ বুলি কৈছে, লৈ আহিছোঁ। টিকলিজনীক বোলে কিবা ফ্ৰক লাগে, তো সেইকাৰণে লৈ আনিছোঁ। আৰু এই হৈছে আমাৰ গণেশঘাট, গণেশঘাটৰ মেইন গেট। ইয়াতে আছে তিনিআলি, তিনিআলিৰ ফালেদি এতিয়া আমি কৌটৰ অভিমুখে আহি আছোঁ। কৌটৰ ফালে আহি আছোঁ তিনিওজনী, কি খাম কি নাখাম কথা পাতি আহি আছে তাহাঁত দুজনী। আজি কি খাম কি নাখাম বুলি একদম হাঁহি হাঁহি কথা পাতি আহি আছে। তো আহি আহি কৌটৰ সমুখ পালোহি। ইয়াতে এয়া তিনিআলিত প্ৰতিমূৰ্তি ধুনীয়াকৈ বনাই ৰাখিছে। আগতে আছিলে ট্ৰাফিক পইণ্ট, এতিয়া সৰু সৰু লাইট দি কি ধুনীয়াকৈ সজাই মূৰ্তি সজাই ৰাখিছে। তিনিওজন মূৰ্তি সজাই ৰাখিছে, ধুনীয়া, ভাল লাগিছে, বহুত ভাল লাগিছে। আৰু গধূলি হ'লে লাইট দিয়ে, এতিয়া অলপ গধূলি হৈছে, লাইট দিছে, এয়া লাইটিং লাইট দিছে। তাৰপিছত গৰম, প্ৰচণ্ড ৰ'দ, গৰম আপোনালোকে জানেই। তো আমি এতিয়া তিনিওজনী কুঁহিয়াৰ ৰস খাইছোঁ, বৰফ দি আৰু লগতে নেমু পদুনা দি এয়া কুঁহিয়াৰ ৰস খাব লৈছোঁ, কুঁহিয়াৰ ৰস খাইছোঁ। তো আহি আহি আমি এয়া আনোৱাৰ হলৰ ওচৰত পালোহি। সেয়া চাওক, ৰঘুপতি লাগিয়ে আছে আমাৰ আনোৱাৰ হলত। এইখন ট্ৰেণ্ড, তো এইখন হৈছে আনোৱাৰ হল। আনোৱাৰ হলত এতিয়া সেয়া ওপৰত ৰঘুপতি ফিল্ম লাগি আছে। তো আহি আহি আমি আৰু এতিয়া ইয়াত টিকলিজনী ফ্ৰক চাব ল'লে। তো ফ্ৰক চাইছে, তাই লয় নলয় নাজানো, তাইৰ চইজৰ ওপৰত কথা, তাই চাই আছে এতিয়া। আছে বহুতকেইটা, আছে বহুত ধুনীয়া ধুনীয়া ফ্ৰক আছে, তাই কনফিউজ হৈছে কোনটো লওঁ কোনটো নলওঁ, সেইটো তাইৰ চইজ। তো তাই ল'ব নল'ব চায়ে আছে তাই। তাৰপিছত আমি আৰু আহিলোঁ, তাৰ পৰা আহি আহি আৰু এখন ট্ৰেণ্ডত আহিলোঁ, এয়া ৱেবছাইটত আহিলোঁ। আমি ইয়ালৈ আহিলোঁ এতিয়া। আমি এতিয়া ভিতৰলৈ প্ৰৱেশ কৰোঁ, তাই চাব আৰু কি চাই ইয়াতে। এয়া ফ্ৰক, বহুত ধুনীয়া ধুনীয়া ফ্ৰক দেখাই আছে তাইক, চাই আছে তাই কোনটো ল'ব কোনটো নল'ব। ছোৱালী মানুহৰ চইচ, আমাৰ চইচ হ'লেতো নহ'ব, তো তাই নিজৰ চইজত পিন্ধিব। আছে বহুত ধুনীয়া ধুনীয়া ফ্ৰক আছে এয়া, তো তাই চায়েই আছে, চাই অৱশেষত তাই এটা ফ্ৰক ল'লে। আৰু